নমস্কাৰ, আজি মই ডক্টৰ অনুজেশ হেলথ প্ৰমোশ্যন নামৰ ইউটিউব চেনেলটিৰ দ্বিতীয় ভিডিঅ'টি আগবঢ়াবলৈ ওলাইছোঁ। ইতিমধ্যে প্ৰথম ভিডিঅ'টিৰ পৰা মই যথেষ্ট সঁহাৰি পাইছোঁ, তাৰ বাবে আপোনালোকলৈ ধন্যবাদ থাকিল। আজি মই আলোচনা কৰিবলৈ গৈ আছোঁ আমাৰ মাজত সচৰাচৰ দেখি থকা এটা খুব সাধাৰণতে পাই থকা সমস্যা, সেইটো হ'ল থাইৰয়ডৰ সমস্যা। এতিয়া কথা হ'ল থাইৰয়ডৰ সমস্যানো কি, তাৰ বাবে আমি জানিব লাগিব থাইৰয়ড কি বস্তু। আচলতে থাইৰয়ড গ্ৰন্থি আমাৰ ডিঙিৰ সন্মুখভাগত থকা পখিলাকৃতিৰ এটি সৰু গ্ৰন্থি, আৰু এই গ্ৰন্থিটোৰ পৰা সাধাৰণতে দুটা হৰম'ন নিঃসৰণ হয়। এটা হ'ল থাইৰক্সিন, যাক আমি T4 বুলিও কওঁ, আৰু এটা হ'ল ট্ৰাই আইৰোথাইৰনিন, যাক নেকি আমি T3 বুলি কওঁ। আৰু এতিয়া কথা হ'ল এই হৰম'ন দুটা কম বেছি পৰিমাণে ওলোৱাৰ ওপৰতে থাইৰয়ডৰ সমস্যাসমূহৰ যিবোৰ উপসৰ্গ বা লক্ষণসমূহ নিৰ্ভৰ কৰিব। এতিয়া কথা হ'ল এই থাইৰয়ড হৰম'নে আমাৰ শৰীৰত কি কৰে। আচলতে এই থাইৰয়ড হৰম'নে আমাৰ শৰীৰত আমাৰ কোষসমূহৰ সকলোবোৰ বিপাকীয় প্ৰক্ৰিয়া চলাই থাকে। এজন শিশুই জন্মৰ পিছৰ পৰা বাঢ়ি অহাৰ লগে লগে তাৰ শাৰীৰিক আৰু মানসিক গঠনৰ ক্ষেত্ৰতো থাইৰয়ড হৰম'নৰ অৰিহণা যথেষ্ট। ঠিক তেনেকৈ এজন প্ৰাপ্তবয়স্ক লোকৰো হৃদপিণ্ডৰ যি কাৰ্যক্ষমতা বা তেজ চলাচল কৰা বা লগতে আমাৰ যি খাদ্য বস্তু হজম কৰে সকলোবোৰ ক্ষেত্ৰতেই আমাৰ থাইৰয়ড হৰম'নৰ অৰিহণা আছে। আনকি থাইৰয়ড হৰম'নৰ অভাৱত আপুনি হয়তো মানুহজন দুৰ্বল হৈ যাব পাৰে খুব, বা কথা মনত নাথাকা হ'ব পাৰে, বহুত ধৰণৰ সমস্যা হ'ব পাৰে। আচলতে ক'বলৈ গ'লে থাইৰয়ড যিটো গ্ৰন্থি আমাৰ শৰীৰৰ বাবে এটা পাৱাৰ হাউচৰ নিচিনা। এতিয়া কথা হ'ল থাইৰয়ড হৰম'নৰ কেনেকুৱা সমস্যা হ'ব পাৰে। এতিয়া যদি ধৰক আপোনাৰ গাত থাইৰয়ড হৰম'ন কমি গৈছে পৰিমাণ, তেতিয়াহ'লে আমি তাক হাইপ'থাইৰয়ডিজম হোৱা বুলি কওঁ। আৰু যদি থাইৰয়ড হৰম'নৰ পৰিমাণ আপোনাৰ শৰীৰত কিবা কাৰণে বাঢ়ি গৈছে তেতিয়াহ'লে হাইপাৰ থাইৰয়ডিজম বুলি কওঁ। হাইপ'থাইৰয়ডিজমত মানুহজন শকত হৈ যায় আৰু হাইপাৰ থাইৰয়ডিজমত মানুহজন ক্ষীণাই যায়। সেইকাৰণে আমি কেতিয়াবা বহুত আমাক সোধে যে এইটো ক্ষীণোৱা থাইৰয়ড নে শকত হোৱা থাইৰয়ড। সেইকাৰণে আমি মোটামুটি এইটোৱে বুজিব পাৰোঁ যে হাইপাৰ থাইৰয়ড হ'লে মানুহজন ক্ষীণাব, হাইপ'থাইৰয়ডিজম মানুহজন শকত হৈ যাব। এতিয়া কথা হ'ল চিকিৎসকে আমাক সাধাৰণতে থাইৰয়ডৰ কিবা বিসংগতি সন্দেহ কৰিলে আমাক এটা টেষ্ট কৰিব দিয়ে, সেইটো হৈছে TSH। এই TSH কি? TSH হ'ল থাইৰয়ড ষ্টিমুলেটিং হৰম'ন, যিটো হৰম'ন নেকি আমাৰ মস্তিষ্কৰ তলভাগত থকা পিটুইটাৰী গ্ৰন্থিৰ সন্মুখ ভাগৰ পৰা ওলায়। আৰু এই TSH থাইৰয়ড ষ্টিমুলেটিং হৰম'নেই আমাৰ এই T3 আৰু T4 হৰম'নটি থাইৰয়ড গ্ৰন্থিৰ পৰা কেনেকৈ ওলাব সেইটো নিয়ন্ত্ৰণ কৰি থাকে। যদি কিবা কাৰণে থাইৰয়ড গ্ৰন্থিয়ে হৰম'নটো উলিয়াব পৰা নাই তেতিয়াহ'লে এই TSHৰ পৰিমাণ বাঢ়ি যায়, যাতে থাইৰয়ড গ্ৰন্থিটো বেছি হৰম'নটো উলিয়াব পৰা হয়। আৰু কিবা কাৰণে যদি যথেষ্ট পৰিমাণে থাইৰয়ড হৰম'ন আমাৰ শৰীৰত ওলাইছে, বেছিকৈ ওলাইছে, তেতিয়াহ'লে TSHৰ পৰিমাণ তেজত কমি যায়। তাৰমানে TSHটো কণ্ট্ৰল কৰি থাকে, নিয়ন্ত্ৰণ কৰি থাকে। যদি TSH কমি গৈছে আমাৰ শৰীৰত, আমি বুজিব লাগিব যে তাৰমানে থাইৰয়ড হৰম'নটো বেছিকৈ ওলাইছে। এতিয়া কথা হ'ল TSH চিকিৎসকে কেতিয়া কৰিব দিয়ে। ধৰক কোনোবা মানুহৰ দেখিছোঁ কোনো কাৰণ নোহোৱা হঠাতে যে ওজন কমি যায় বা ওজন বাঢ়ি যায়, তেতিয়া আমি দিব পাৰোঁ। বা আমি যদি কেতিয়াবা চিকিৎসকৰ ওচৰত গৈ কওঁ যে মই বৰ দুৰ্বল অনুভৱ কৰিছোঁ, যিটো আমি লেথাৰ্জি বুলি কওঁ, লৰচৰ কৰিব মন নাই, বা কেতিয়াবা চুলি সৰিব পাৰে, বা কেতিয়াবা চুলি পকিব পাৰে, ছাল অলপ খহটা হয়, এইবিলাক মই হাইপ'থাইৰয়ডৰ লক্ষণৰ কথা কৈছোঁ। ছাল খহটা হৈছে বা আপুনি ঠাণ্ডা সহ্য কৰিব নোৱাৰা হৈছে, বা আপোনাৰ যিটো ক'লোঁ হাইপ'থাইৰয়ডৰ ওজন বাঢ়ি যায়, আপোনাৰ ভোক কমিছে কিন্তু ওজন বাঢ়ি গৈছে, টোপনি টোপনি লাগি থাকে, এনেকুৱা কিছুমান সমস্যা লৈ গ'লেই সাধাৰণতে চিকিৎসকে TSH চাবলৈ দিয়ে। TSH পৰীক্ষাটো কৰিবলৈ খালী পেটৰ প্ৰয়োজন নহয়, আপুনি ৰাতিপুৱা ভাগত খাই বৈ পৰীক্ষাটো কৰিব পাৰে। কেৱল খালী কেতিয়াবা কিছুমান বিশেষ কাৰণত হয়তো চিকিৎসকে ক'ব পাৰে যে আপুনি TSHটো খালী পেটত চাওক, নহ'লে আপুনি খাই উঠিও চাব পাৰে, কোনো কথা নাই। এতিয়া TSHটো যদি কম বেছি পায় তাৰ ওপৰতে চিকিৎসকে কৰিব কি চিকিৎসাৰ পৰামৰ্শ দিব। এতিয়া এইখিনিতে থোৰতে মই কেইটামান লক্ষণৰ কথা বিশেষকৈ কৈ থ'ম। ধৰক আপোনাৰ হাইপাৰ থাইৰয়ডিজম হৈছে, হাইপাৰ থাইৰয়ডিজম হ'লে প্ৰথমেই কৈছোঁ মই আপোনাৰ ভোক লাগিব, আপুনি খাব কিন্তু ওজন নাবাঢ়ে, কাৰণ আপোনাৰ শৰীৰৰ মেটাবলিজমটো বাঢ়ি যাব,
হাইপারথাইরয়েডিজম ফলত আপোনাৰ ওজন কমি যাব তাৰপিছত দেখিব আপুনি অনবৰত মানুহ উত্তেজিত হৈ থকা যেন লাগে হাত ভৰি কপিবলৈ ধৰে মানুহজনৰ ভাগৰ ভাগৰ লাগিব কিন্তু হয়তো টোপনি কমি যাব পাৰে তাৰপিছত পায়খানা বেছিকৈ হ'ব পাৰে আমি যিটো ডায়েৰিয়া বুলি কওঁ ডায়েৰিয়া হ'ব পাৰে আৰু মহিলাসকলৰ ক্ষেত্ৰত দেখা পাওঁ মাহেকীয়াৰ পৰিমাণটো হাইপাৰথাইৰয়েড হ'লে কমি যায় আৰু ধৰক আপুনি হাইপাৰথাইৰয়েড হ'লে গৰম সহ্য কৰিব নোৱাৰা হৈ যায় আপোনাৰ যিটো হৃদপিণ্ডৰ যিটো স্পন্দন বাঢ়ি যাব আপুনি আমি যদি ধমনীৰ গতিবেগ চাওঁ বাঢ়ি যাব আৰু চকুকেইটা কেতিয়াবা ডাঙৰ হয় অলপ বাহিৰলৈ ওলাই যোৱা যেন হয় এইবিলাক হ'ল হাইপাৰথাইৰয়েডৰ দুটামান থূলমূল লক্ষণ আৰু হাইপাৰথাইৰয়েডৰ ক্ষেত্ৰত আমি দেখা পাওঁ প্ৰথম কথা হ'ল মানুহজন শকত হোৱাটো ভোক নালাগে খাবও নোৱাৰে কিন্তু শকত হৈ যায় আৰু খুব দুৰ্বল অনুভৱ কৰি থাকিব মানুহজনে ধমনীৰ যি গতিবেগ গতিবেগটো হাইপাৰথাইৰয়েডত কমি যায় আৰু কনষ্টিপেশ্যন বা কোষ্ঠকাঠিন্য হয় আৰু মহিলাৰ ক্ষেত্ৰতো কেতিয়াবা আকৌ মাহেকীয়াৰ সমস্যাটো বেছি হৈ যোৱাহে দেখা যায় বা মাহেকীয়া বেছি হৈছে বা ৰক্তক্ষৰণটো বেছি হৈছে বা কেতিয়াবা আমি কওঁ মলত নাথাকা হৈছে বা মাংসপেশীৰ বিষ হ'ব পাৰে গাঁঠি গাঁঠি বিষ হ'ব পাৰে এইবিলাক যিবিলাক উপসৰ্গৰ ওপৰত সন্দেহ কৰি চিকিৎসকে টি এছ এইচটো পৰীক্ষা কৰিব দিয়ে আৰু সেইমতে তাৰ ফলাফলৰ ওপৰত ভিত্তি কৰি কেতিয়াবা দৰকাৰ হ'লে এটা ফ্ৰী টি ফ'ৰ মানে থাইৰক্সিনৰ যিটো ফ্ৰী হৰম'ন সেইটো পৰীক্ষা কৰিব দিব পাৰে আৰু এই সকলোখিনি পৰীক্ষাৰ ওপৰত নিৰ্ভৰ কৰি চিকিৎসক আপোনাৰ চিকিৎসা আগবঢ়াব এই হাইপাৰথাইৰয়েড বস্তুটো বেছি কমন হাইপাৰথাইৰয়েড ৰোগটো হাইপাৰতকৈ বেছি কমন আৰু মহিলাসকলৰ ক্ষেত্ৰত হাইপাৰথাইৰয়েডৰ সমস্যা বেছি হোৱা দেখা যায় আৰু এই হাইপাৰথাইৰয়েড অধিকাংশ ক্ষেত্ৰতেই হয় হাচিমটোজ ডিজিজ বুলি এটা হাচিমটোজ থাইৰয়েডাইটিছ বুলি এটা অটো ইমিউন ডিজিজ আছে অটো ইমিউন মানে আমাৰ যি ইমিউন ছিষ্টেম ইমিউন ব্যৱস্থা আছে ইমিউন ব্যৱস্থাই কেতিয়াবা কিছুমান বিসংগতিৰ কাৰণে আমাৰ শৰীৰত ইতিমধ্যেই থকা কিছুমান কোষ বা চেলক আক্ৰমণ কৰিব আৰম্ভ কৰি দিয়ে এইটোৱেই হ'ল অটো ইমিউন ডিজিজৰ এটা প্ৰধান লক্ষণ যে সি নিজৰ শৰীৰৰ কিছুমান কোষক চিনি নোপোৱা হৈ যায় যেন বাহিৰা কোষ এনেকৈ আক্ৰমণ কৰিব ধৰে এই হ'ল হাচিমটোজ থাইৰয়েডাইটিছ আৰু খুব আজিকালি এইটোৱেই সাধাৰণতে কমন হাচিমটোজ থাইৰয়েডাইটিছ সেইকাৰণে হাইপাৰথাইৰয়েড হোৱা দেখা যায় আগতে খুব প্ৰধান কাৰণ আছিল আয়োডিন ডেফিচিয়েঞ্চি আয়োডিনৰ অভাৱ কিন্তু আজিকালি চৰকাৰে আপোনালোকে জানেই যে আমাৰ খোৱা নিমখত আয়োডিনযুক্ত আয়োডিন যোগ কৰি দিয়ে ফলত আজিকালি আয়োডিনৰ সমস্যাটো আগৰ নিচিনা নাই আগতেতো হিমালয়ৰ যিটো হিমালয়ান থাইৰয়েড বা হিমালয়ান গয়টাৰ বেল্ট এটা আছিলে জম্মু কাশ্মীৰৰ পৰা ইভেন আমাৰ নৰ্থ ইষ্ট আমাৰ উত্তৰ পূৰ্বাঞ্চললৈকে আজিকালি বাৰু সেইটো বহুত কমিছে আজিকালি আমাৰ মানুহৰ শৰীৰত আয়োডিন যথেষ্ট পৰিমাণে থাকে বেছিভাগ কিন্তু অন্ততঃ 98% মানুহৰ ক্ষেত্ৰতে আয়োডিন যথেষ্ট থাকে সেইকাৰণে আজিকালি হাচিমটোজ থাইৰয়েডাইটিছৰ কাৰণে হাইপাৰথাইৰয়েডিজম বেছি হোৱা দেখা যায় আৰু হাইপাৰথাইৰয়েডিজম যিটো আপোনাক ঔষধ খাব দিব সেইটো ৰাতিপুৱা খালী পেটত খাব লাগে খালী পেট মানে একেবাৰে খালী পেট আৰু এইটো আপুনি পানীৰে খাব শুদা পানীৰে এইটো আপুনি ধৰক কোনো জুচ টুচ বা এনেকুৱা বস্তুৰ লগত গিলি নাখাব গাখীৰ চাখীৰ লগত গিলি নাখাব শুদা পানীৰে গিলি খাব আৰু পৰাপক্ষত পাৰিলেতো 1 ঘণ্টা নহ'লে 1/2 ঘণ্টালৈ একো নাখাব যদি আপোনাৰ গেছৰ কিবা ঔষধ খাবলগীয়া হয় সেইটোও দেৰিকৈ খাব বা দুপৰীয়া আহাৰ আগতে খাব পাৰে খালি ধৰক যদি আপোনাৰ উচ্চ ৰক্তচাপ বা ডায়েবেটিছৰ ঔষধ খাবলগীয়া থাকে সেইটো 1 ঘণ্টামানৰ পিছত খাব পাৰে আৰু যিকোনো খোৱা বস্তু 1/2 ঘণ্টাৰ ভিতৰত কেতিয়াও নাখাব আৰু এটা নিয়মিত সময়ৰ মূৰে মূৰে চিকিৎসকৰ পৰামৰ্শমতে চিকিৎসকৰ পৰামৰ্শ লৈ থাকিব এতিয়া কথাটো হ'ল যে খাদ্য খোৱা খাদ্যলৈ আমাৰ মাজত বহুতৰে কিছুমান ভুল ধাৰণা আছে আৰু বহুতে এইটোৱে চিন্তা কৰি থাকে যে আমি কি খাব পাৰিম বা কি খাব নোৱাৰিম প্ৰথম কথা হ'ল ইয়াতে মই হাইপাৰথাইৰয়েডৰ কথাই বিশেষকৈ কৈছোঁ আমাৰ থাইৰয়েড গ্ৰন্থিৰ যিটো কাৰ্যক্ষমতা ভালদৰে চলাই নিবলৈ আমাক আগতেই কৈছোঁ আয়োডিন নামৰ খনিজ পদাৰ্থটোৰ খুবেই প্ৰয়োজন লগতে জিংক লাগে ছেলেনিয়াম লাগে ভিটামিন এ লাগে এইবিলাক পাব পৰা খাদ্য সামগ্ৰীবিলাক আমি যথেষ্ট পৰিমাণে খাব লাগে সাগৰীয় মাছটো খুবেই ভাল কিন্তু আমি ইয়াত সাগৰীয় মাছ নাপাম বাৰু কথা নাই চিকেন যিটো মুৰ্গীৰ মাংসত জিংক থাকে কণীৰ কুহুমত আকৌ আয়োডিন ছেলেনিয়াম যথেষ্ট পৰিমাণে থাকে তাৰপিছত উদ্ভিদজাত সামগ্ৰী যেনে সেউজীয়া শাক পাচলি পালেংজাতীয় শাক পাচলি এইবিলাক থাইৰয়েডৰ স্বাস্থ্যৰ কাৰণে খুবেই ভাল আৰু এটা বস্তু আছে মিঠা আলু
ভিটামিনের খুব ভাল উৎস। সিজাই খোৱা মিঠা আলুত যিটো ক্যালোরি বা শর্করার পরিমাণ থাকে সেই শর্করা আমার শরীরত লাহে লাহে সোমায়, লো গ্লাইসেমিক ইন্ডেক্স বলে কয় এই কথা। আর যথেষ্ট পরিমাণে ফাইবার থাকে সিজোয়া মিঠা আলুত, সিজোয়া মিঠা আলু থাইরয়েড স্বাস্থ্যের কারণে খুবই ভাল। এতিয়া যিকেইটা খোৱা বোৱা লৈ মানুহে চিন্তা করে তার এটা হল বান্ধাকবি। আসলতে কি হয়েছিল আগতে বান্ধাকবিত একটা পদার্থ থাকে দেই গাইট্রোজেন, এই গাইট্রোজেনটা মানে গয়টার করি পারে, ডিঙির আগে যে ফুলি উঠে এই গয়টার করিব পারে। কিন্তু কেতিয়া করেছিল, যেতিয়া আমার খাদ্যত যথেষ্ট পরিমাণের আয়োডিন না থাকিছিলে তেতিয়া কিছু মানে যথেষ্ট পরিমাণে কেঁচা বান্ধাকবি খাইছিলে, আর তার ফলত এটা থাইরয়েড গ্রন্থিট ফুলি অহার সমস্যা, হাইপোথাইরয়েডের সমস্যা হয়েছিলে। কিন্তু আজিকালি সেই আশা সেইটা খুবই কম, আমার যথেষ্ট পরিমাণে আয়োডিন থাকে খোৱা বোৱাত। তার লগতে আমি বান্ধাকবিটো নিশ্চয় আজিকালি বনায়ে খাওঁ, রান্ধি বাড়িয়ে খাওঁ, আর বহুত না খাওঁ। সেই কারণে আপনার যদি দেহত যথেষ্ট পরিমাণে আয়োডিন আছে, আপনি বান্ধাকবি যদি রান্ধি খাই খাব পারে, একো অপকার নকরে। তারপিছত আহিব সয়া। এতিয়া ধরক আমি সয়াবিন খাওঁ, সয়া মিল্ক বা সয়া ফ্লোর পাউডার বনায় খাওঁ, কারণ ই এটা প্রোটিনের খুব ভাল উৎস। বহুতে ভয়তে সয়াবিনও না খায়, কিন্তু এনেকুৱা নহয় যে থাইরয়েড হলে সয়াবিন খাব না লাগিব। আসলতে থাইরয়েডের কারণে যেটু দরব দিয়ে হাইপোথাইরয়েড বিশেষকৈ, সেই দরবটো ওচরে পাজরে যদি আমি সয়াবিন বা সয়াযুক্ত বস্তু খাওঁ, তেতিয়াহলে আমার শরীরের দরবটো সোমাওতে বহুত সময় লাগে। সেই কারণে আমি যদিও সয়াযুক্ত বস্তু বা সয়াবিন আদি বস্তু খাওঁ, রাতেপা যেটু আমি থাইরয়েডের টেবলেট খাম, তারপর 4-5 ঘণ্টার পিছত খাব পারো। এইটো কথাই মই কবলৈ যে সয়াবিন খোৱাটো কোনো আপত্তি নাই, খালি আপুনি সয়াবিনটো ৰাতিপুৱাই নাখাব, থাইরয়েডের টেবলেটটো ওচৰে পাজৰে নাখাব, 4-5 ঘণ্টাৰ পিছত খাব পাৰে, কাৰণ সয়াবিনত যথেষ্ট প্ৰটিন থাকে। আৰু এটা বস্তু আছে বাঁহগাজ। বাঁহগাজেও থাইরয়েডৰ কাৰ্যক্ষমতাত বাধা প্ৰদান কৰে। বাঁহগাজটো খালেও আপুনি খাব পাৰে, কিন্তু মই কৈছোঁ বাঁহগাজ আমি নিশ্চয় সদায় নাখাওঁ, এটা পৰিমিত পৰিমাণ মাজে মাজে আমি খাব পাৰোঁ, একো নাই। মসুর ডাইল একো নাই, মসুর ডাইল খাব পারে, বহুতে থাইরয়েড হলে মসুর ডাইল পর্যন্ত না খায়, বিলাহী না খায়, এইবিলাক খাব পারে, একো নহয়। বিশেষকৈ উদ্ভিদজাত সামগ্রী, সেউজীয়া শাক পাচলি থাইরয়েডের কার্যক্ষমতার কারণে খুবই প্রয়োজনীয়। এইখিনি বিশেষকৈ মই আজি এই যেটো ভিডিও আগবঢ়াইছো, ইয়ার মোর প্রধান উদ্দেশ্য হল এই খোৱা বোৱা সম্পর্কে থকা খুদনিসমূহ। বহুতো রোগীয়ে সাধারণত কেতিয়াবা ব্যস্ত চিকিৎসকক সুধিবলৈ বা কেতিয়াবা উত্তর পাবলৈ সক্ষম নহয় যে বান্ধাকবি খাব পাৰিম নে, বা নিজেই কেতিয়াবা বন্ধ করে বান্ধাকবি নাখায়, মসুর ডাইল নাখায়, সয়াবিন নাখায়। কিন্তু তেনেকুৱা নহয়, মই যি পরিমাণে কলো যেনেকুৱা ধৰণে কলো, আপোনালোকে বান্ধাকবি খাব পাৰে, সয়াবিন খাব পাৰে, মসুর ডাইল খাব পাৰে, আর প্রচুর পরিমাণে সেউজীয়া শাক পাচলি খাওক। যদি আমিষ খায় তেতিয়াহলে মুরগির মাংস, মাছ, কণী এইবোৰ খাব পাৰে। আজিলৈ মই এইখিনিয়ে কলো, ভবিষ্যতেও মই আৰু কৈ গৈ থাকিম, নতুন নতুন প্ৰশ্ন সদায় উঠিয়েই থাকিব, মই কৈ যাম। আৰু মোৰ ভিডিঅ'টো ইমান সময় ধৈৰ্য সহকাৰে চোৱাৰ বাবে আপোনালোকলৈ ধন্যবাদ জনাইছোঁ। নিশ্চয় আকৌ অনতি পলমে লগ পাম। যদি মোৰ ভিডিঅ'টি আপোনালোকে ভাল পাইছে, এই ভিডিঅ'টি আপোনালোকে ছাবস্ক্ৰাইব কৰক, যাতে মোৰ দ্বিতীয় তৃতীয় এই ভিডিঅ'সমূহ সঠিক সময়ত আপোনালোকে পাই থাকিব পাৰে। ধন্যবাদ, নমস্কাৰ।